Hi friends, welcome back to my channel. This is Debajani's vlogs. মই Debajani পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আপোনালোকে বহুতে বিচাৰি থকা গাৰ্ডেনিঙৰ ভিডিঅ' লৈ আহিছোঁ। হয়, আপোনালোকে থাম্বনেইলত যি দেখিছে তাকেই আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ। সেইকাৰণে আপোনালোকে বস্তুবিলাক দেখিছে। এয়া মোৰ পিছফালে পানী দেখিছে আৰু কিবাকিবি দেখিছে। এইবিলাক আনিছোঁ আৰু নতুন নতুন প্লান্টছ কিছুমান আছে। আপোনালোকে লাহে লাহে পাই গৈ থাকিব মোৰ ভিডিঅ'বিলাক মোৰ চেনেলত। তাৰ কাৰণে প্ৰথমতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লাগিব। তেতিয়াহে আপোনালোকে সদায় মানে ইউটিউবত ভিডিঅ' চালে স্ক্ৰল কৰিলে মোৰ ভিডিঅ' পাব আৰু তেতিয়া ধুনীয়াকৈ ভিডিঅ'বিলাক চাই এনজয় কৰিব পাৰিব। বহুত নজনা কথা জানিব পাৰিব কিছুমান কথা যিবিলাক আপোনালোকে নাজানে বা মই হ'লেও জানিব পাৰিম আপোনালোকৰ পৰা। আৰু মোৰ চেনেলটোত আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব। মই গাৰ্ডেনিঙৰ ভিডিঅ'ৰ লগতে ব্লগছবোৰো লৈ আহোঁ। খুবেই ধুনীয়া আপোনালোকে চাব মোৰ চেনেলত। আজি বুলিয়ে নহয়, আপোনালোকে সদায় চাব মই যিবিলাক ভিডিঅ' আপলোড কৰোঁ। আৰু ভিডিঅ'টো এটা প্লিজ লাইক কৰি দিব। আপোনালোকে লাইক কৰিবলৈ একদম পাহৰিয়ে থাকে, সেইকাৰণে ভিডিঅ'টো আৰম্ভণিতে লাইক কৰি দিবলৈ বুলি কৈ দিছোঁ। দেখি আপোনালোকে গম পাইছেই মই লিলি ফুলৰ ওপৰত আজিৰ এই ভিডিঅ'টো। যোৱা বছৰ মোৰ ওচৰত ৰেইন লিলি বহুত ফুলিছিলে, বহুত ধুনীয়াকৈ ফুলিছিলে। আপোনালোকক মই ধৰক ভিডিঅ' আপলোড কৰি দিলোঁ। সেইকাৰণে মোৰ ওচৰত তেতিয়া ফোনটো মানে স্পেচ কম আছিলে, সেইকাৰণে মই ৰাখিব নোৱাৰিলোঁ। কিন্তু এতিয়া এইবাৰৰ পৰা মই ৰাখি যাম বুলি ভাবিছোঁ, কাৰণ মোৰ এতিয়া ফোনত স্পেচ খুব ধুনীয়াকৈ আছে। আৰু আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'বিলাকত দেখিলে মই যোৱা বছৰ বটলি কিমান ধুনীয়াকৈ ফুলাইছিলোঁ আৰু দেখুৱাইছিলোঁ আপোনালোকক। তো মই ক্লিপো লগাই দিম। এটা ক্লিপ আছে, কাৰণ এই ভিডিঅ'টোৰ কাৰণে মই ৰাখিছিলোঁ এই ক্লিপটো। ৰেইন লিলি এজোপা খুব ধুনীয়া ফুল হয়। আপোনালোকে ইচ্ছা কৰিলে এই ফুলবিলাক সংগ্ৰহ কৰি আপোনাৰ ফুলনিত দীঘলকৈ ৰুই ৰাখিব পাৰে। তেনেকৈ ৰুলে ফুলি থকাৰ সময়ত দেখিবলৈ খুব ধুনীয়া লাগে। যিহেতু ৰেইন লিলিৰ বহুত ভেৰাইটিজ থাকে, গতিকে বিভিন্ন ৰঙেৰে নিজৰ ফুলনিখন যদি আপোনালোকে বাৰিষা সজাব বিচাৰে, তেনেহ'লে এই ফুলটো আপোনাৰ ফুলনিত ধুনীয়াকৈ ৰুই ৰাখক। ফুলবিধে কম বাল্ব ৰোৱাৰ পিছতো বহুত ধুনীয়াকৈ গ্ৰ' কৰিব পাৰে। ইয়াৰ মেইনটেনেঞ্চ একেবাৰে ল' হয়। আপোনালোকে এবাৰ ৰুলে 5-6 বছৰলৈকে আৰামছে আপোনালোকে ফুলনিত ফুলাই ৰাখিব পাৰিব। টাবত ৰোৱাতকৈও বেছিকৈ এই ফুলবোৰ মাটিত ৰোৱাটো মই প্ৰিফাৰ কৰোঁ, কিয়নো মাটিত ৰুলে কোনো ধৰণে এই ফুলবিধৰ সমস্যা নহয়। গতিকে মাটিত ৰুব পাৰিলে বেছি ভাল হয়। বহুতে আকৌ টাবত ৰুইও ভাল পায়। টাবত ৰুলে বেছি যতন ল'ব লাগে, কিন্তু মাটিত ৰুলে কোনো যত্ন নল'লেই হয়, আৰামছে ফুলি থাকে ধুনীয়াকৈ। বিশেষ একো যত্ন নল'লেই হয়। যিসকলৰ ঘৰত আছে তেওঁলোকে চাগে জানে। আজি এই ক্লিপটো কেনেকুৱা লাগিছে, মোৰ হ'লে বহুত বেছি ভাল লাগিছিলে, সেয়েহে আপোনালোকৰ বাবে সাঁচি ৰাখিছিলোঁ এই ভিডিঅ' ক্লিপটো। বহুত কষ্ট কৰি মানে স্পেচ ৰাখি এই ক্লিপটো মই আপোনালোকৰ বাবে ৰাখিছিলোঁ। তো আপোনালোকে চাই ভাল পালে। গতিকে গম পাইছে কিমান ধুনীয়া ফুল হয়। আৰু অকণমান যত্ন ল'লে, এতিয়াই যদি অকণমান যত্ন লওঁ তেনেহ'লে খুব ধুনীয়া ফ্লাৱাৰিং পাই থাকিম। ব'লক তেনেহ'লে পলম নকৰোঁ, আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো বনাবৰ সময়ত মোৰ ওচৰত থকা যিবিলাক টাবৰ মাটি আছে, সেই টাবখিনি মই লৈ লৈছোঁ। আৰু এই টাবখিনিত যিহেতু ফুলবোৰ ফুলি মৰহি গৈছে, সেইকাৰণে মই এইখিনি প্ৰয়োজনীয় বুলি ভাবি পেলাই এইখিনি মই ইউজ কৰিব পাৰিম। চ' এইখিনি লৈছোঁ। খুব ধুনীয়াকৈ মিশ্ৰণ মই ইতিমধ্যে বনাই ৰাখিছিলোঁ। আৰু এয়া বস্তা এখন পাৰি লৈছোঁ। ইয়াৰ ওপৰতে মাটিখিনি মই এতিয়া গোটাই ল'ম। এনেকৈ কিবা এখন পাৰি ল'লে মানে, বা ত্ৰিপাল এখন হ'লেও পাৰি ল'লে মানে ভাল হয়। এইবিলাক চব গোবৰ দিয়া আছিলে। খুব ধুনীয়া জৰ্জৰীয়া মাটি। আৰু হ'পফুলি আজি বৰষুণ আহিব নিচিনা লাগিছে। তো বৰষুণ আহিলে খুব ভাল হ'ব। মানে বৰষুণ ওচৰ পাজৰ ঠাইত দিছে, গতিকে বৰষুণটো পাই যাম, তাৰ কাৰণে ভাল লাগিছে। মাটিৰ গুড়াবিলাক এনেকৈ ভাঙি ল'ব। ইয়াতে মানে মই যেতিয়া এই সৰু সৰু টাববিলাকত মাটি ভৰাইছিলোঁ নহয়, তেতিয়া ইয়াৰ মাটিৰ মিক্সাৰটো খুব ধুনীয়াকৈ বনাইছিলোঁ। হ'লেও ইয়াত মই এতিয়া এক্সট্ৰাকৈ বালি বেছিকৈ দিয়াৰ প্ৰয়োজন নাই। আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষৰলৈকে। আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই একদম ভিডিঅ'টো বনাবৰ কাৰণে ইফালৰ পৰা সিফালে দৌৰি ইটো আনিছোঁ সিটো আনিছোঁ। আপোনালোকে কেনেকৈ কৰিছোঁ কি কৰিছোঁ চাওঁ বুলি কৈ থাকে, সেইকাৰণে দেখুৱাটো প্ৰয়োজনীয় বুলি ভাবিলোঁ। প্ৰথমতে আমি মাটিখিনিকে ঠিক ঠাক কৰি লৈছোঁ, তাৰপিছতে বাল্বখিনি ৰেডি কৰিম। হ'বনে বাৰু? আচলতে ফ্ৰেণ্ডছ কি হয়, মই ভিডিঅ'টোৰ মাজতে আহিলোঁ। এইখিনি চব মই এতিয়া মাটি ধুনীয়াকৈ বনাই আছোঁ, কিন্তু ভিডিঅ'টোৰ মাজতে আকৌ আহিলোঁ কি কাৰণে, মানে মই এতিয়া মোৰো মন যায় মানে যিবিলাক প্লান্টাৰ থাকে সেইবিলাক ধুনীয়াকৈ কালাৰিং কৰি পেলাই মানে ফুল ৰুবৰ কাৰণে। কিন্তু বেছিদিন চাগে
হাবাখেতিত নাথাকিম সেইকাৰণে মোৰ ইমান মানে জাকজমক কৰিব মন যোৱা নাই মন গৈছে মাত্ৰ ফুলখিনি নতুনকৈ বৃদ্ধি কৰাবৰ কাৰণে ফুলৰ পৰিমাণটো মোৰ বঢ়াবৰ কাৰণে মন গৈছে আৰু মই গাৰ্ডেনিং ষ্টাৰ্ট কৰাও বহুত দিন হোৱা নাই হয়তো বহুতে ভাবিব পাৰে কেইজোপামান ফুল লৈয়ে ব্লগ বনাই থাকে ব্লগ বহু বছৰৰ আগৰ পৰাই ষ্টাৰ্ট কৰি আছোঁ কিন্তু ছাকচেছে হ'ব পৰা নাই হয়তো 4 বছৰ মানে হৈ গৈছে ভিডিঅ' দি থকা যোৱা বছৰ আৰু এই বছৰটো ষ্টাৰ্ট হৈছে বাৰু যোৱা বছৰ আৰু তাৰ আগৰ বছৰ দি আছিলোঁ কণ্টিনিউ ভিডিঅ' তথাপিও মই ছাকচেছ হ'ব পৰা নাই আপোনালোকে ফুলৰ ভিডিঅ'বোৰ আদৰি লৈছে শেহতীয়াকৈ সেইকাৰণে মই ইয়াৰ ওপৰতে ভিডিঅ'বোৰ আনিবলৈ চেষ্টা কৰি আছোঁ সঁচা কথা কৈ দিছোঁ কিন্তু মই লোকপহে থ'ম নহয় জানো যিহেতু আপোনালোকে মোৰ ইউটিউবৰ ফেমিলি হয় আৰু প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু বহুত কষ্ট কৰোঁ আচলতে প্ৰত্যেকজন ইউটিউবাৰে মানে বহুত কষ্ট কৰিহে এটা ভিডিঅ' আপলোড কৰে মোৰ ওচৰত যিকেইটা ফুলৰ বাল্ব আছে সেইকেইটা হৈছে এইটো আকৌ য়েল্ল' কালাৰৰ হয় যোৱা বছৰ খুব ধুনীয়াকৈ ফুলিছিলে ইমান ধুনীয়া ফুলিছিলে মই মানে কলেজ গৈ আছিলোঁ যে গতিকে কলেজলৈ যোৱাৰ সময়ত মোৰ ৰুমত থৈ দিছিলোঁ চাই কলেজ ওলাইছিলোঁ আৰু মানে মই ফুলা দেখিবলৈ নাপাম বুলিয়ে মই ৰুমত নি থৈ দিছিলোঁগৈ এইটোৰ য়েল্ল' কালাৰৰ আছিলে পিংক কালাৰৰ হয় এইটো মোক ডৰিন বাই গিফ্ট কৰিছিলে আৰু যিটো এইটো মোৰ য়েল্ল' কালাৰ আছিলে এইটো মই অনন্যাৰ পৰা কিনিছিলোঁ বাল্ব কিনিছিলোঁ আৰু গোটেই বাল্বকেইটাতে মোৰ 90 নে 80 ৰুপিছমান হৈছিলেগৈ দুইটা ভেৰাইটিৰ বাল্ব বেলেগকৈ লগাম আপোনালোকে চাই থাকিব ভিডিঅ'বোৰ চাই থাকক ভিডিঅ'টো শেষলৈকে এইখিনি গোবৰ ইমানেই টান হৈ গৈছে নহয় মই আপোনালোকক কি ক'ম যেনে তেনেকৈ ভাঙিছোঁ আছোঁ এইখিনি গোবৰ লৈ লৈছোঁ গোবৰ আৰু ফাৰ্টিলাইজাৰ দি থাকিম ফ্লাইঙৰ ক্ষেত্ৰত মোৰ একো প্ৰব্লেম নহয় আৰু মাটিখিনিও খুব ধুনীয়া আছিলে মাটিখিনি মানে বেছি দিন হোৱা নাই মই ডিচেম্বৰ মানত ভৰাইছিলোঁহে টাবত ধুনীয়াকৈ গোবৰ আৰু মাটি মিক্স কৰি লৈছোঁ অকণমান বালিও মিক্স কৰিব লাগিব ইয়াতে যিহেতু এইবিলাক নহৰু বা পিঁয়াজ টাইপৰ বস্তু হয় গতিকে অকণমান বালিচহীয়া হ'লে ভাল হয় গ্ৰ' কৰিবলৈ ভাল পায় মানে এইবিলাক প্লাণ্টছে চ' ইয়াতে আমি অকণমান বালি দিব পাৰোঁ অকণমান বালি এড কৰিব পাৰোঁ ইমান এক্সপাৰ্ট হোৱা নাই ইয়াত ধুনীয়াকৈ পটল কৰি লৈছোঁ এয়া গোবৰ ভাঙি দিছোঁ আপোনালোকৰ ওচৰত যদি গোবৰ আছে তেনেহ'লে টাবটোৰ ওপৰত দি থৈ দিলেও হ'ব বৰষুণৰ পানী পৰিলে ইয়াৰ ৰসটো তললৈ মাটিলৈ যায় আৰু তেতিয়া শিপাই শুহি লয় কোনোবাতে আমি এতিয়া ঠিক ঠাক কৰিব লাগিব এতিয়া কি কৰিব লাগিব চাওক প্ৰথমতে মই এই পিংক কালাৰটো ৰুব বিচাৰিছোঁ এনেকুৱা টাববিলাক যে অকণমান ডাঙৰ ল'ব লাগে গম পাইছেনে তেতিয়া মানে গ্ৰ' কৰিবলৈ ভাল পায় যেনেকুৱাই টাব নলওক কিয় অকণমান ডাঙৰ ল'ব লাগে কিন্তু এনেকৈ অলপ মাৰি দিব লাগে এইডোখৰ ফাটিয়ে থাকিলে এইটো খোল খাই গৈছে ধুনীয়াকৈ ইমান ধুনীয়াকৈ চাওক শিপা হৈছিলে আৰু এতিয়া আমি কি কৰিব লাগিব ইয়াৰ যিখিনি আগ অংশ আছে সেইখিনি কাটি দিব লাগিব নহ'লে পাতখিনি কাটি ল'ব লাগিব পাতৰ সহায়ত পাতখিনি আমি এতিয়া কাটি ল'লোঁ এতিয়া চাওঁ কিমান বাল্ব ওলায় এইবিলাক চাওক অৱশ্যে মোক মায়ে বহুতখিনি বাল্ব দিছিলে যেতিয়া দিছিলে আৰু যিখিনি বাল্ব ওলাব এতিয়া সেইখিনি গোটেইখিনি মই এটা যিখিনি বাল্ব ওলাব এতিয়া গোটেইখিনি মই এটা টাবত ৰুবলৈ ব্যৱহাৰ কৰিম এইখিনি ভালকৈ লৰাই দিছোঁ যাতে শিপাৰ পৰা মাটি বেলেগ হয় চাগে বহুতে ভাবিব পাৰে এইটোনো কি দেখুৱাবলগীয়া ভিডিঅ' কিন্তু বহুতে বিচাৰে আশা কৰে চাবলৈ সেইকাৰণে দেখাইছোঁ আৰু এনেকৈ শিপাখিনি লৰাই পেলাই ইয়াৰ পৰা মাটিখিনি আঁতৰাই ল'ব এইখিনি এতিয়া মই মাটিৰ পৰা উলিয়াই লোৱা হৈ গৈছে কিমান ইয়াৰ চাওক কিমান বাল্ব ওলালে চাওক ঢেৰ বাল্ব ওলালে এইবোৰ
বাল্বছবোৰৰ পৰা এই শিপাবোৰ আঁতৰাই নিদিব। শিপাবোৰ যদি আঁতৰাই দিয়ে তেনেহ'লে সোনকালে গ্ৰ' কৰিবলৈ অকণমান অসুবিধা পাব। সেইকাৰণে আপোনালোকে সোনকালে গ্ৰ' হ'বৰ কাৰণে সেইবিলাক এই শিপাবিলাক আঁতৰাই নিদিব। আপোনালোকে দেখি নাহাঁহিব, এই প্ৰথমতে মই এই গামলাটোত ৰুব বিচাৰিছোঁ। এইটো খুব পুৰণি গামলা হয়, কিন্তু ইয়াতে মানে মই কালাৰিং কৰিম ভাবিছোঁ, কিন্তু কালাৰিং নকৰোঁ বুলি ভাবিলোঁ পিছত। এইডোখৰত মই কাটি দিছোঁ, কাটি পেলাই ইয়াতে মই এনেকৈ হেৰি দি দিছোঁ, কি কয়, শিল দি দিছোঁ আৰু ধুনীয়াকৈ বনাই ল'ম। এতিয়া মাটিখিনি দি ল'ম। এয়া মাটি দিয়া হৈ গৈছে আৰু ইয়াতে বাল্বছ লগাব পাৰিম। এয়া চাওক এনেকৈ। এতিয়া আমি ঢেৰ বাল্বছ লগাব পাৰিম আৰু এটা এটা বাল্বছৰ পৰাই লাহে লাহে 2-3টা বাল্ব গ্ৰ' হয়। আৰু ফ্ৰেণ্ডছ, এইখিনি মই একদম এনেকৈ কৰি মানে গোলকৈ এনেকৈ ৰুই দিছোঁ। এইটো যিটো গামলা ৰুইছোঁ, গামলাটো দেখিবলৈ অলপো ভাল লগা নাই, মই গম পাইছোঁ, কিন্তু কি কৰিব আৰু এনেকৈ ৰুই দিছোঁ। যদি মন যায় পিছত যেতিয়া অকণমান গ্ৰ' কৰিব প্লাণ্টছখিনি, তেতিয়া মই মন গ'লে কালাৰ কৰি দিম বুলি ভাবিছোঁ। এনেই সঁচাকৈ মোৰে দেখিবলৈ ভাল লগা নাই, এইটো কিয় যে ৰুলোঁ এনেকুৱা লাগিছে। তো যি কি নহওক, মই প্ৰথম ৰাউণ্ডটো শেষ কৰিছোঁ। এইখিনি প্ৰথমতে ৰুই শেষ হ'ল আৰু ঢেৰ ৰুব আছে। এইখিনি ৰুবৰ কাৰণে আছেই আৰু এইটো ৰুবলৈ আছেই। তো তথাপিও এইখিনি এতিয়া ৰুই লওঁ, পটাপট কৰোঁ। এনেকৈ এইটো গামলা লৈ লৈছোঁ আৰু ইয়াতে এনেকৈ পুতি দিছোঁ। এইবিলাক উজু কাম আপোনালোকে কৰিব পাৰিব। এইখিনিও এতিয়া ৰুই দিওঁ। এইটোতে ৰুম, অলপ ঠেকাঠেকিকৈ হ'লেও ৰুম বুলি ভাবিছোঁ তেনেকৈ। এতিয়া আমি এইখিনি ধুনীয়াকৈ পানী দি দিম। পানী দিলে বস্তুটো ধুনীয়াকৈ ছেট হৈ যাব। বহুত বেছিকৈও দিব প্ৰয়োজন নাই, এনেকৈ পাতলা পাতলাকৈ অকণমানকৈ দি দিব। লাহে লাহেকৈ চব ছেট হৈ যাব। আৰু বাকী থাকিলে মই এতিয়া এইখিনি ৰুবলৈ, আৰু এইখিনি ৰুবলৈও সময় নহ'ল। ভিডিঅ'টো ইমানতে সামৰি দিওঁ, কিয়নো এতিয়া গধূলি হ'ল। নেক্সট ভিডিঅ'ত আপোনাক আকৌ লগ পাই আছোঁ।